नमस्कार बंधुসকল, ज्ञान आसामले स्वागतम जनाइछो आपनालोकक। आजि मय आपनालोकर ओसर कबले उलाइछो भरिर टलुवात जदि आपनार तिल आसे इयार कि अर्थ हब पारे। देहर विभिन्न अंगत तिल थकार विभिन्न अर्थ आसे। एतिया आमि आजि आलोचना करिम आपनालोकर ओसर भरिर जदि आपनार गुरुहात तिल आसे तेतिया इयार कि अर्थ हब पारे। बंधुসকল, जदि भरिर टलुवात तिल आसे तेतिया हाले हेजन व्यक्ति ভ্ৰমণ প্ৰায়ী হয়, তেওঁ ভ্ৰমণ কৰি ভাল পায় আৰু তেওঁৰ ভাগ্যত এদিন হ'লেও বিদেশ ভ্ৰমণৰ যোগ থাকে। কাৰণ যিহেতু তেওঁ ভ্ৰমণ কৰি ভাল পায় আৰু এই ভ্ৰমণৰ দ্বাৰা তেওঁ বিদেশ ভ্ৰমণৰ যাত্ৰা বিদেশলৈ যাত্ৰা কৰিব পাৰিব। নিজৰ ফালৰ পৰা হয়তো আনৰ ফালৰ পৰা তেওঁ বিদেশ ভ্ৰমণৰ সুযোগ পাব পাৰে। বন্ধুসকল, আপোনালোকে ভৰিৰ কোন অংশত তিল আছে আপোনালোকে চাব আৰু গম পাব যে এই তিল থকার কারণ কি। কারণ তিল ভগবানে মানুষ জন্ম হওয়ার সময়তে সৃষ্টি করে আর এই তিলর প্রত্যেক তিলর বিভিন্ন অর্থ আছে। আজি এইটাই আসলে, যদি আপনার ভরির গুরুহাত তিল আছে তেতিয়াহলে আপনি এটা কথা নিজেই আপনি গম পাব যে আপনি এজন ভ্রমণ ভাল পাওয়া ব্যক্তি হয় আর এই ভ্রমণের দ্বারা আপনার যেহেতু মনটো যত তত যাবলে মন গৈ থাকে আর ইয়ার দ্বারা আপনি বিদেশলেও যাবলে মন করিব পারে আৰু এদিন হ'লেও এদিন আপুনি জীৱনত বিদেশলে আপুনি যাত্ৰা কৰিব পাৰিব বা আপোনাৰ মনৰ দ্বাৰা আপুনি যাত্ৰা কৰিব পাৰিব। যিহেতু আপোনাৰ যোগটো তিলৰ দ্বাৰা আপোনাৰ যি যোগ আছে সেই যোগ আপোনাৰ বিদেশ ভ্ৰমণৰ যোগ হয় আৰু সেয়েহে আপুনি ভ্ৰমণ কৰিও ভাল পায় আৰু ইয়াৰ দ্বাৰা আপুনি বেলেগৰ লগত হয়তো নিজেও আপুনি হয়তো বিদেশলৈ এদিন হ'লেও এদিন যাত্ৰা কৰিব পাৰিব। আজি এইটোৱে আছিলে ভৰিৰ গুৰুহাত তিল থকাৰ কি অৰ্থ। বাকি বেলেগ ভিডিওত গোটেই শৰীৰত ক'ত তিল থাকিলে কি হয় সকলো জনাম। আজিলৈ ইমান আছে, ধন্যবাদ।